এই চ্যানেলৰ জৰিয়তে যিবিলাক কোৰ্চৰ ভিডিঅ' দিয়া হয় সেই কোৰ্চ অনুসৰি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিত ভেকেঞ্চি ওলাইছে। এতিয়া কেণ্ডিডেটক ভেকেঞ্চিৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। এক নম্বৰ যিটো পোষ্ট, সেই পোষ্টটোৰ নাম হ'ল লেকচাৰাৰ মেডিকেল লেবৰেটৰী টেকন'লজি। টোটেল তিনিটা পোষ্ট মুকলি হৈছে। দুই নম্বৰ পোষ্টটোৰ নাম হ'ল লেকচাৰাৰ ব্লাড বেংকিং টেকন'লজি। দুটা পোষ্ট মুকলি হৈছে। আৰু 26 ছেপ্টেম্বৰৰ পৰা ব্লাড বেংকিং টেকন'লজি এই কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। BSC ব্লাড বেংকিং টেকন'লজি কোৰ্চৰ এডমিশ্যনৰ ফৰ্ম ফিল আপৰ নটিচ আহি গ'ল। তিনি নম্বৰ পোষ্টৰ নাম হ'ল লেকচাৰাৰ ফিজিঅ'থেৰাপী। দুটা পোষ্ট মুকলি হৈছে। আৰু BSC ইন ফিজিঅ'থেৰাপী কোৰ্চৰ ফৰ্ম ফিল আপৰ নটিচ আহি গ'ল। 26 তাৰিখৰ পৰা এই কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব কেণ্ডিডেট। 4 নম্বৰ পোষ্টৰ নাম হ'ল লেকচাৰাৰ ফিজিক্স। দুটা পোষ্ট মুকলি হৈছে। 1 নম্বৰ যিটো পোষ্ট আছিলে এই পোষ্টৰ নাম হ'ল মেডিকেল লেবৰেটৰী টেকন'লজি। এই পোষ্টৰ চেলাৰী প্ৰত্যেক মাহত 30,000 দিব। 2 নম্বৰ পোষ্টৰ নাম আছিল লেকচাৰাৰ ব্লাড বেংকিং টেকন'লজি। এই পোষ্টৰ চেলাৰী 30,000 দিব প্ৰত্যেক মাহত। 3 নম্বৰ পোষ্টৰ নাম হ'ল লেকচাৰাৰ ফিজিঅ'থেৰাপী। এই পোষ্টৰ চেলাৰী প্ৰত্যেক মাহত 30,000 দিব। 4 নম্বৰ পোষ্টৰ নাম হ'ল লেকচাৰাৰ ফিজিক্স। প্ৰত্যেক মাহত 30,000 চেলাৰী দিব ইয়াতে উল্লেখ কৰিছে। লেকচাৰাৰ মেডিকেল লেবৰেটৰী এক টেকন'লজি এই কোৰ্চৰ এই পোষ্টত আবেদন কৰিবলৈ কেণ্ডিডেটৰ MSc মেডিকেল লেবৰেটৰী টেকন'লজি এই কোৰ্চ কমপ্লিট কৰা হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে। লগতে কেণ্ডিডেটৰ 3 বছৰৰ যাৰ অভিজ্ঞতা আছে এইকল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। লেকচাৰাৰ ব্লাড বেংকিং টেকন'লজি এই পোষ্টত আবেদন কৰিবলৈ কেণ্ডিডেটৰ MSc ব্লাড বেংকিং টেকন'লজি কোৰ্চ কৰা হ'ব লাগিব। যেতিয়া কেণ্ডিডেট BSc ব্লাড বেংকিং টেকন'লজি এই কোৰ্চ কমপ্লিট কৰিব তাৰ পিছত কিন্তু MSc ব্লাড বেংকিং টেকন'লজি কোৰ্চত এডমিশ্যন ল'ব পাৰিব। আৰু যিসকল কেণ্ডিডেট ছায়েন্সৰ পৰা HS পাছ কৰিছে সেইসকল কেণ্ডিডেট 26 তাৰিখৰ পৰা ব্লাড বেংকিং টেকন'লজি কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। সেইটো BSc কোৰ্চ হ'ব। যেতিয়া এই BSc কোৰ্চ কমপ্লিট কৰিব তাৰ পিছতে MSc ব্লাড বেংকিং টেকন'লজি কোৰ্চত এডমিশ্যন ল'ব পাৰিব। 3 নম্বৰ পোষ্টৰ নাম আছিল লেকচাৰাৰ ফিজিঅ'থেৰাপী। এই পোষ্টত আবেদন কৰিবলৈ মাষ্টাৰ অফ ফিজিঅ'থেৰাপী কোৰ্চ কমপ্লিট কৰা হ'ব লাগিব। আৰু যিসকল কেণ্ডিডেটৰ 3 বছৰৰ অভিজ্ঞতা আছে সেইসকল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। আৰু ছেপ্টেম্বৰ মাহৰ 26 তাৰিখৰ পৰা BSc ইন ফিজিঅ'থেৰাপী কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। যেতিয়া কেণ্ডিডেট BSc ইন ফিজিঅ'থেৰাপী কোৰ্চ কমপ্লিট কৰিব তাৰ পিছত মাষ্টাৰ অফ ফিজিঅ'থেৰাপী কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু ছেপ্টেম্বৰ মাহৰ 26 তাৰিখতে মাষ্টাৰ অফ ফিজিঅ'থেৰাপীৰ কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব BSc লগতে। 4 নম্বৰ পোষ্টৰ নাম হ'ল লেকচাৰাৰ ফিজিক্স। আৰু এই পোষ্টত আবেদন কৰিবলৈ MSc পাছ কৰা হ'ব লাগিব ফিজিক্স লৈ। যিসকল কেণ্ডিডেট ফিজিক্স লৈ MSc পাছ কৰিছে আৰু যদি কেণ্ডিডেটৰ 3 বছৰৰ অভিজ্ঞতা আছে সেইসকল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে আবেদন কৰা প্ৰাৰ্থীৰ বয়স যাতে 40 বছৰৰ ওপৰত নহয় ইয়াতে উল্লেখ কৰিছে। যদি কেণ্ডিডেট PhD ডিগ্ৰী কৰিছে তেতিয়াহ'লে কেণ্ডিডেটক প্ৰিফাৰেঞ্চ দিব ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে এপ্লিকেশ্যন ফি 1,000 দিব লাগিব। 1,000 ডিমাণ্ড ড্ৰাফ্ট বেংক ড্ৰাফ্টৰ জৰিয়তে দিব দিছে ইয়াতে উল্লেখ কৰিছে। শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ BSc যিবিলাক কোৰ্চ আছে সেই কোৰ্চৰ ডিটেইলছখিনি চাবলৈ কাম কৰক। এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি কোৰ্চৰ সম্পূৰ্ণ ডিটেইলছখিনি চাব পাৰিব কেণ্ডিডেট।